নমস্কাৰ সবল আৰম্ভ কৰিছে আসামিস ট্ৰেণ্ডিং আজি 7 ছেপ্টেম্বৰ আৰু আজি দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আৰু এনেধৰণৰ খবৰসমূহ নিতৌ চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব দিবলৈ চাওঁ আজিৰ দিনটোৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ এটা ব্ৰেকিং নিউজ অসম আৰক্ষীক 11টা সকিয়নি দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইউনিফৰ্ম পিন্ধি এই কাম কৰিলেই বিপদত পৰিব আৰক্ষী খাকি পোচাক পিন্ধি জনতাক দুৰ্ব্যৱহাৰ কৰিব নোৱাৰিব আৰক্ষীয়ে ৰাইজৰ কাম নকৰিলেও বেয়া ব্যৱহাৰ কৰিব নোৱাৰিব আৰক্ষীয়ে হিমন্ত বিশ্ব শৰ্মাৰ সকিয়নি আৰক্ষীয়ে কেৱল আইনৰ ভিতৰত থাকি কাম কৰিব লাগিব নিজৰ ব্যৱহাৰে পিতৃ মাতৃৰ গাত চেকা লগাব পৰা কাম কৰিব নোৱাৰিব কেৱল আইন অপৰাধীৰ ক্ষেত্ৰত কঠোৰৰ পৰা কঠোৰ হ'ব লাগিব আৰক্ষীসকল বয়োজ্যেষ্ঠক দেখিলে হিৰণত কৰাটো আৰক্ষীৰ নীতিৰ ভিতৰত থাকিব লাগিব বিহু মঞ্চত উঠি হকে বিষকে গান গাব নোৱাৰিব খাকি পোচাকধাৰীয়ে এছ পিৰ অনুমতি লৈহে বিহুৰ অনুষ্ঠানত গান গাব পাৰিব আৰক্ষীয়ে খাকি পোচাক পিন্ধি বিহু মঞ্চত উঠিব নোৱাৰিব কোনো আৰক্ষী বিষয়াই পোচাক খুলি জাতীয় পোচাক ধুতি পাঞ্জাৱী পিন্ধি গান গাব পাৰিব আৰক্ষীয়ে সামাজিক মাধ্যম ব্যৱহাৰ কৰোঁতে নিজৰ ব্যক্তিত্ব বজাই ৰাখিব লাগিব সামাজিক মাধ্যমে যাতে পোচাকত চেকা নলগাই ধ্যান দিব লাগিব আৰক্ষীয়ে অসম আৰক্ষীক এই 11টা সকিয়নি দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দিবলৈ চোৱা আন এটা ব্ৰেকিং নিউজ মেঘালয়ত আছে চুমি আৰু তাৰ্কিক অসম এৰি মেঘালয় পালেগৈ চুমি বৰা আৰু স্বামী তাৰ্কিক বৰা অৱশেষত সন্ধান ওলাল মেঘালয়ৰ দুটাকৈ স্থানত আত্মগোপনৰ শেহতীয়া তথ্য আৰক্ষীৰ মেঘালয়ৰ জুৱাইৰ বিলাসী হোম ষ্টেত আত্মগোপন কৰি থকাৰ তথ্য মেঘালয়ৰ নংপুত চুমি তাৰ্কিকৰ লাষ্ট লোকেশ্যন পাইছে আৰক্ষীয়ে শীঘ্ৰেই মেঘালয়ত অভিযান চলোৱাৰ সম্ভাৱনা অসম আৰক্ষীৰ মহানগৰ আৰক্ষীৰ ক্ৰাইম ব্ৰাঞ্চৰ নেতৃত্বত চলিব এই অভিযান মেঘালয় আৰক্ষীৰ সৈতে যোগাযোগ কৰিছে অসম আৰক্ষীয়ে চুমি বৰাৰ সন্ধান ওলাল অসম এৰি এতিয়া মেঘালয়ত আত্মগোপন কৰিছে পলাতক চুমি বৰা আৰু তাৰ্কি বৰাই শেহতীয়া তথ্য লাভ কৰিছে আৰক্ষীয়ে দিবলৈ চোৱা আন এটা পলিটিকেল ব্ৰেকিং নিউজ কিয়নো বিজেপিৰ ভিতৰ চৰাত এতিয়া ভয়ংকৰ ভূমিকম্প বিধানসভা নিৰ্বাচনৰ পূৰ্বে ব্যাপক ৰূপত খহিবলৈ আৰম্ভ কৰিছে বিজেপিৰ ভেটি বিজেপিত এতিয়া ভূমিকম্প বিজেপি দল এৰিছে বিজেপিৰ কাৰ্যকৰ্তাই বিজেপি দলৰ প্ৰতি তীব্ৰ অসন্তুষ্টি কাৰ্যকৰ্তাৰ বিজেপি দল ত্যাগ কৰিছে কাৰ্যকৰ্তাসকলে বিজেপিত এতিয়া ভূমিকম্পৰ সৃষ্টি হৈছে নিতৌ দল ত্যাগ বিজেপিৰ পৰা বিজেপিৰ প্ৰতি অসন্তুষ্ট হৈ দল ত্যাগ কৰিছে মন্ত্ৰী নেতাৰ পৰা তৃণমূল কৰ্মীলৈ হাৰিয়ানা আৰু মহাৰাষ্ট্ৰতো একেই অৱস্থা বিজেপি হাৰিয়ানা আৰু মহাৰাষ্ট্ৰত বিজেপি দল ত্যাগ কৰিছে বহু নেতা কৰ্মীয়ে হাৰিয়ানাত হ'বলগীয়া বিধানসভা নিৰ্বাচনত পৰাজয়ৰ ভয়ে খেদিছে এতিয়া ভাৰতীয় জনতা পাৰ্টীক নিৰ্বাচনৰ পূৰ্বেই ব্যাপক খহনীয়া বিজেপিত কাৰ্যকৰ্তাৰ দল ত্যাগক লৈ টেনচনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী গৃহমন্ত্ৰী অমিত শ্বাহ বিজেপিৰ সভাপতি জে পি নাড্ডা এতিয়া চিন্তাত মোদী শ্বাহ হাৰিয়ানাৰ নিৰ্বাচনক লৈ জৰুৰী বৈঠকত মিলিত হৈছে গৃহমন্ত্ৰী অমিত শ্বাহ বিজেপিৰ সভাপতি জে পি নাড্ডা টেনচনত এতিয়া বিজেপিৰ শীৰ্ষ নেতা হাৰিয়ানাৰ বিধানসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত হাহাকাৰ লাগিছে বিজেপিৰ ভিতৰ চৰাত ইজনৰ পিছত সিজন জ্যেষ্ঠ নেতাৰ বিজেপিৰ দল ত্যাগ বহু মন্ত্ৰী বিধায়কে গেৰুৱা বসন খুলি কাৰ্যকৰ্তাক লগত লৈ বিজেপিক বিদায় দিছে হাৰিয়ানাৰ পৰা মহাৰাষ্ট্ৰতো এৰিছে বহু শীৰ্ষ নেতা বিজেপিৰ দল মুঠতে এতিয়া বিজেপিত সৃষ্টি হৈছে পদত্যাগৰ ধুমুহা মন্ত্ৰী ৰঞ্জিত সিং বিধায়ক লক্ষ্মণ দাসে বিজেপি এৰাৰ পিছতে আৰম্ভ হৈছে বিজেপিত এতিয়া খহনীয়া দিবলৈ চোৱা আন এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ কিয়নো পুনৰ জ্বলিছে মণিপুৰত পুনৰ হিংসাত্মক ঘটনা হিংসাত পুনৰ ৰক্তাক্ত হৈছে চুবুৰীয়া ৰাজ্য মণিপুৰ ৰাজ্যখনৰ জিৰিবাম জিলাত এই পৰ্যন্ত 5গৰাকী লোক নিহত হৈছে মণিপুৰ আৰক্ষীৰ মতে কুকি উগ্ৰপন্থীৰ বিষ্ণুপুৰ জিলা অভিমুখে মিছাইল প্ৰেৰণ যোৱা কেইবাদিনো ধৰি মণিপুৰত অব্যাহত আছে চেপা উত্তেজনা পশ্চিম ইম্ফলত ড্ৰোন বোমা নিক্ষেপৰ ফলত কেইবাজনো নিহত হৈছে মণিপুৰত শনিবাৰৰ আক্ৰমণত
হুয়া পাটিতে নিহত এজন লোক, মণিপুৰত গুলিয়াগুলিত নিহত আন চাৰিজনকৈ লোক, তিনিজন পাহাৰ এলেকাৰ উগ্ৰপন্থী বুলি জানিব পৰা গৈছে। পুনৰ ৰক্তাক্ত হৈছে মণিপুৰ, মণিপুৰত পুনৰ বৃদ্ধি পাইছে হিংসাত্মক ঘটনা, পুনৰ অশান্ত হৈছে চুবুৰীয়া ৰাজ্য মণিপুৰ, পাঁচগৰাকীকৈ লোক নতুনকৈ নিহত হৈছে মণিপুৰত। দিবলৈছো পৰৱৰ্তী খবৰ, বয়োজ্যেষ্ঠ মহিলালৈ 18,000 টকা। বিজেপি চৰকাৰৰ পৰিয়ালৰ বয়োজ্যেষ্ঠ মহিলাই প্ৰতি বছৰে লাভ কৰিব 18,000 টকা, সকলো ভূমিহীনক প্ৰদান কৰা হ'ব ভূমি। বিজেপি চৰকাৰৰ বিষয়ত ঘোষণা, দিয়া হ'ব 5 লাখ চৰকাৰী চাকৰি, বছৰি প্ৰদান কৰা হ'ব 2টাকৈ বিনামূলীয়া চিলিণ্ডাৰ, কলেজীয়া শিক্ষাৰ্থীক প্ৰতি বছৰে দিব 3,000 টকা। জম্মু কাশ্মীৰত সংকল্প পত্ৰ মুকলি কৰে বিজেপিয়ে, দিলে এই প্ৰতিশ্ৰুতি, মুঠ 25টাকৈ বৃহৎ প্ৰতিশ্ৰুতি প্ৰদান কৰিছে ভাৰতীয় জনতা পাৰ্টীয়ে। 18 ছেপ্টেম্বৰৰ পৰা 3টা পৰ্যায়ত অনুষ্ঠিত হ'ব জম্মু কাশ্মীৰৰ বিধানসভাৰ নিৰ্বাচন। পৰিয়ালৰ বয়োজ্যেষ্ঠ মহিলাই প্ৰতি বছৰে লাভ কৰিব 18,000 টকা, সকলো ভূমিহীন লোকক ভূমি দিব বিজেপি চৰকাৰে, প্ৰতিশ্ৰুতি দিছে এতিয়া ভাৰতীয় জনতা পাৰ্টীয়ে। আন এটা গুৰুত্বপূৰ্ণ খবৰ, ৰেচন কাৰ্ডৰ হিতাধিকাৰীসকলক লৈ বৃহৎ ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ৰাজ্যৰ নতুনকৈ 20 লাখ লোকে লাভ কৰিব ৰেচন কাৰ্ডৰ সুবিধা। 15 ছেপ্টেম্বৰৰ পৰা ৰাজ্যত আৰম্ভ হ'ব নতুন ৰেচন কাৰ্ডৰ প্ৰক্ৰিয়া। এতিয়াৰে পৰা চৰকাৰী চাকৰিয়ালেও লাভ কৰিব ৰেচন কাৰ্ড। বছৰি 4 লাখ টকাৰ তলৰ উপাৰ্জনকাৰীয়ে পাব ৰেচন কাৰ্ডৰ সুবিধা। প্ৰতিগৰাকী ৰেচন কাৰ্ডৰ হিতাধিকাৰীয়ে লাভ কৰিব চৰকাৰৰ 5টাকৈ সুবিধা। বিনামূলীয়া ৰেচন, চিকিৎসা, জীৱন বীমা, অৰুণোদয় আঁচনি লাভ কৰিব হিতাধিকাৰীসকলে। অৱসৰপ্ৰাপ্ত পেঞ্চনাৰেও লাভ কৰিব চৰকাৰৰ বিনামূলীয়া চাউল। ৰেচন কাৰ্ড থকা পৰিয়ালৰ লোকে লাভ কৰিব আয়ুষ্মান ভাৰতৰ 5 লাখ টকাৰ বিনামূলীয়া চিকিৎসা। ৰেচন কাৰ্ডৰ আবেদনৰ বাবে বাধ্যতামূলক হ'ব আধাৰ কাৰ্ড। আবেদন পত্ৰৰ লগত হিতাধিকাৰীয়ে সংলগ্ন কৰিব লাগিব আধাৰ কাৰ্ডৰ ফটোষ্টপ। পৰিয়ালৰ মুৰব্বীৰ বাৰ্ষিক আয়ৰ প্ৰমাণ পত্ৰ দাখিল কৰিব লাগিব। নতুনকৈ ৰেচন কাৰ্ড লাভ কৰা 20 লাখ লোকে অন্তৰ্ভুক্ত হ'ব অৰুণোদয় আঁচনিটো। কেতবোৰ নীতি নিয়ম সলনি কৰা হৈছে ৰেচন কাৰ্ডৰ হিতাধিকাৰীসকলক লৈ। 10 বৰ্গ মিটাৰতকৈ অধিক ভূমিৰ গৰাকী হ'লে নাপাব ৰেচন কাৰ্ড। ঘৰত চাৰিচকীয়া বাহন থাকিলেও বঞ্চিত হ'ব ৰেচন কাৰ্ডৰ পৰা। পৰিয়ালত খেতি কৰাৰ বাবে ট্ৰেক্টৰ থাকিলেও লাভ নকৰিব ৰেচন কাৰ্ড। ঘৰত ফ্ৰিজ বা AC থাকিলেও বঞ্চিত হ'ব ৰেচন কাৰ্ডৰ সুবিধাৰ পৰা। অনুজ্ঞাপত্ৰ থকা অস্ত্ৰ থাকিলেও ৰেচন কাৰ্ডৰ পৰা বঞ্চিত হ'ব পৰিয়াল। বাৰ্ষিক আয় 4 লাখৰ ওপৰৰ হ'লে আবেদন কৰিব নোৱাৰিব ৰেচন কাৰ্ডৰ বাবে। ৰেচন কাৰ্ডৰ হিতাধিকাৰীসকলক লৈ এই বৃহৎ ঘোষণা ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। দিবলৈ চোৱা আন এটা ব্ৰেকিং নিউজ, আছুৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাৰ বিৰুদ্ধে এজাহাৰ দাখিল। অভিযোগকাৰী যুৱতীৰ মাতৃ, 3 সহপাঠীৰ এজাহাৰ দাখিল ভঙাগড় থানাত। অৱশ্যে এই পৰ্যন্ত আছুৰ সাধাৰণ সম্পাদকৰ বিৰুদ্ধে থানাত ৰুজু হোৱা নাই গোচৰ। ভঙাগড় থানাই এই অভিযোগ সন্দৰ্ভত দিশপুৰ থানালৈ এৰিছে দায়িত্ব। দিশপুৰ থানাত আছুৰ সাধাৰণ সম্পাদকৰ বিৰুদ্ধে গোচৰ ৰুজু হোৱাৰ পূৰ্ণ সম্ভাৱনা। এজাহাৰত শংকৰজ্যোতিৰ বিৰুদ্ধে উল্লেখ আছে কেইবাটাও গুৰুতৰ অভিযোগ। আছুৰ সাধাৰণ সম্পাদকৰ বিৰুদ্ধে অভিযোগ, শংকৰজ্যোতি বৰুৱাৰ বিস্ফোৰক অভিযোগ কৰিছিল এগৰাকী যুৱতীয়ে। গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰীগৰাকীৰে শংকৰজ্যোতিৰ সম্পৰ্ক থকাৰ অভিযোগ। যুৱতীগৰাকীক প্ৰতাৰণা কৰাৰ অভিযোগ আছুৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাৰ বিৰুদ্ধে। দিশপুৰ থানাত এজাহাৰ দাখিল কৰাৰ পূৰ্ণ সম্ভাৱনা আছে আছুৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাৰ বিৰুদ্ধে। দিবলৈ চোৱা আন এটা ব্ৰেকিং নিউজ, পুনৰ ৰাজ্যত আৰম্ভ হৈছে মিয়া চাফাই অভিযান। ৰাজ্যত পুনৰ মিয়া বিৰোধী অভিযান আৰম্ভ হৈছে। ৰাজ্যত আৰম্ভ হ'ল মিয়া চাফাই অভিযান। অবৈধ সন্দেহযুক্ত বেদখলকাৰীৰ বাসগৃহত পৰিল প্ৰশাসনৰ বোলডজাৰৰ কোব। একেলগে ভাঙি পেলোৱা হ'ল 100ৰো অধিক বাসগৃহ। 153 বিঘা মাটি বেদখল কৰি গঢ়ি তুলিছিল মিয়া সাম্ৰাজ্য। বৃহৎ বৃহৎ পুখুৰী খান্দি গাঁও সাজিছিল বেদখলকাৰীয়ে। হাজোৰ দক্ষিণ শিঙৰাত অৱশেষত প্ৰশাসনে ভাঙি পেলালে ঘৰ। বেদখলকাৰীক চিহ্নিত কৰি ভাঙি পেলোৱা হ'ল অবৈধ বাসগৃহ। বৃহৎ আৰক্ষীৰ দল মোতায়ন কৰি বোলডজাৰৰ কোব পৰিল মিয়াৰ বাসগৃহত। ৰাজ্যত পুনৰ মিয়া বিৰোধী অভিযান, এইবাৰ মিয়া চাফাই অভিযান ৰাজ্যত।
আন এটা গুরুত্বপূর্ণ খবর, হিমন্ত বিশ্ব শর্মা মুখ্যমন্ত্রীর বাবে যোগ্য নহয়। হিমন্ত বিশ্ব শর্মা অসমখনৰ মুখ্যমন্ত্রী নহয়, এই কথা তেও নিজেই কৈছে, মই কোৱা নাই, রকিবুল হুসেনৰ মন্তব্যয়া, তেও অসমৰ মুখ্যমন্ত্রী হলে এনে কথা নকয়। পুনৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা কটাক্ষ সাংসদ রকিবুল হুসেনৰ দিবলৈছো। দেশৰ কোটি কোটি কৃষক সকলৰ বাবে এটা ডাঙৰ খবৰ, এটা ভাল খবৰ, কিয়নো দুর্গা পূজাৰ সময়তে লাভ কৰিব পিএম কিষাণ সন্মান নিধিৰ 8 নং কিস্তিৰ ধন। পিএম কিষাণ সন্মান নিধিৰ 8 নং কিস্তিক লৈ শীঘ্ৰেই আহিব ভাল খবৰ। অক্টোবৰ মাহত 8 নং কিস্তিৰ ধন সোমাব পাৰে কৃষকসকলৰ একাউণ্টত। ইতিমধ্যে কৃষকৰ একাউণ্টত সোমাইছে 17 নং কিস্তিৰ ধন। হিতাধিকাৰীৰ একাউণ্টত পোনপটীয়াকৈ সোমাব এই ধন। ধন মোকলাই দিয়াৰ পূৰ্বে আপডেট কৰক আপোনাৰ একাউণ্ট। এই ধন পাবলৈ আপুনি কৰিব লাগিব এটা বিশেষ কাম, তেতিয়াহে পাব এই ধন, অন্যথা আপুনি নাপাব কৃষক সন্মান নিধিৰ এই ধন। আগন্তুক কিস্তিৰ ধন পাবলৈ ই KYC কৰাটো বাধ্যতামূলক। পিএম কিষাণ এপৰ জৰিয়তে কৰিব পাৰিব ই KYCৰ কাম, অনলাইনতো কৰিব পাৰিব ই KYCৰ কাম। মুঠতে ই KYC কৰিব লাগিব আপোনাৰ CHC চেণ্টাৰত গৈও কৰিব পাৰিব ই KYCৰ কাম। ই KYC সম্পূৰ্ণ কৰিবলৈ আহ্বান কৰিছে কেন্দ্ৰীয় চৰকাৰে। পিএম কিষাণ সন্মান নিধিৰ লাখ লাখ কৃষকসকলৰ বাবে এই ভাল খবৰ জাৰি কৰিছে কেন্দ্ৰীয় চৰকাৰে। শীঘ্ৰেই 8 নং কিস্তিৰ ধন সোমাব কৃষকসকলৰ একাউণ্টত। দিবলৈছো আন এটা ব্ৰেকিং নিউজ, মুছলমান নাবালিকাৰ ন্যায় কেতিয়া? মুখ্যমন্ত্ৰী নিমাত কিয় পুনৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে সৰব হ'ল ধিঙৰ AIUDFৰ বিধায়ক আমিনুল ইছলাম? আমিনুল ইছলামে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক লৈ কৰিছে কেতবোৰ বিস্ফোৰক মন্তব্য। মুছলমান যুৱতীৰ সৈতে অপকৰ্ম কৰিলে নিমাত কিয় থাকে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা? মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কেৱল ৰাজনীতি কৰিবহে বিচাৰে, হিন্দুৱে অশ্লীল কাণ্ড কৰিলে নিমাত থাকে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা? হিন্দু লোকে ধৰ্ষণ কৰিলে মুখ্যমন্ত্ৰী কোনো প্ৰতিক্ৰিয়া নাথাকে? শিক্ষক দিৱসৰ দিনা মুছলমান নাবালিকাক ধৰ্ষণ কৰিছিল হিন্দু শিক্ষকে, কিন্তু সেই ধৰ্ষণ কাণ্ডক লৈ কোনো ধৰণৰ মাত নামাতিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই? তাৰ বিপৰীতে যদি মুছলমান লোকে কিবা এটা অপকৰ্ম কৰে তেন্তে হিমন্ত বিশ্ব শৰ্মাই সংবাদ মেল পাতি সেই অপকৰ্মৰ ব্যাখ্যা দি থাকে। কিন্তু ঠিক একেদৰে ধুবুৰীত শিক্ষক দিৱসৰ দিনা যি ঘটনা সংঘটিত হ'ল, মুছলমান ছাত্ৰীক সৈতে কুকাণ্ড কৰিছিল এগৰাকী হিন্দু শিক্ষকে, কাজল শইকীয়া নামৰ হিন্দু শিক্ষকে মুছলমান যুৱতীৰ সৈতে কুকাণ্ড কৰিছিল, কিন্তু তাক লৈ নিমাত ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা? হিমন্ত বিশ্ব শৰ্মাক লৈ এইদৰে এটাৰ পিছত আন এটা বিস্ফোৰক মন্তব্য কৰে ধিঙৰ AIUDFৰ বিধায়ক আমিনুল ইছলামে।